সমগ্ৰ গুৱাহাটীত বাৰখন দোকান তেওঁলোকে দিছে মুখ্যমন্ত্ৰী ৰঞ্জিত দাস ৰঞ্জিত দাসক কম ভয়তে হয়তো বাৰখনতকৈ অধিক গাড়ী থাকে চৰকাৰী পিঁয়াজ বিচাৰি আপুনি ঘূমতিয়াই ঘূৰি ফুৰিলেও গুৱাহাটীত আপুনি পিঁয়াজ নাপায় সমগ্ৰ গুৱাহাটীত মাত্ৰ বাৰখন দোকান তেওঁলোকে দিছে তাকো সময়মতে খোলা নাই ন বাজি এতিয়া আঠ বজাত তেওঁলোকৰ দায়িত্বটো আছিল আঠ বজাত খুলিব বুলি তেওঁলোকৰ চৰকাৰী ন'টিছ আছিল কিন্তু ন বাজি চল্লিছ মিনিট পাৰ হৈ গ'ল দহ বজালৈকে দোকানখন খুলিব মাত্ৰ বিছ মিনিটত কেনেকৈ তেওঁলোকে পিঁয়াজ মানুহক দিব এয়া হৈছে নিৰ্দেশনা আৰু এই নিৰ্দেশনা সম্পূৰ্ণৰূপে এতিয়া বিভাগে কণ্ট্ৰল কৰিব পৰা নাই বিভাগে যি নিৰ্দেশনা জাৰি কৰিছে এই নিৰ্দেশনা এই মুহূৰ্তলৈকে কাৰ্যকৰী হোৱা নাই আৰু ছাব্বিছ লাখ লোকে বাস কৰা গুৱাহাটীখনত মাত্ৰ বাৰখন দোকানৰ ব্যৱস্থা কৰি তেওঁলোকে পিঁয়াজ দিবলৈ ওলাইছিল কিন্তু তথাপিও এই মুহূৰ্তত বাৰখন দোকানৰ এখন দোকানতো পিঁয়াজ উপলব্ধ নহয় চৰকাৰী বিচাৰি চৰকাৰী পিঁয়াজ বিচাৰি আপুনি ঘূমটিয়াই ঘূৰি ফুৰিলেও গুৱাহাটীত আপুনি পিঁয়াজ নাপায় সমগ্ৰ গুৱাহাটীত বাৰখন দোকান তেওঁলোকে দিছে অৰ্থাৎ আপুনি দিছে মন্ত্ৰী যিগৰাকী মন্ত্ৰী ৰঞ্জিত দাস ৰঞ্জিত দাসক কনভয়তে হয়তো বাৰখনকৈ বেছি বাৰখনতকৈ অধিক গাড়ী থাকে আৰু সেই মন্ত্ৰীগৰাকীৰ যি বাৰখন তেওঁলোকৰ দোকান গুৱাহাটীৰ কোনো এখন প্ৰান্তত আপুনি বাৰখন দোকান আপুনি দেখিবলৈ নাপায় যিসকল সাধাৰণ গ্ৰাহক যিসকলে আই টি বি আই বেংকৰ কাষলৈ তেওঁলোকে পিঁয়াজ ক্ৰয় কৰিবলৈ আহিছে তেওঁলোকৰ সৈতেও আমি কথা পাতিবলৈ চেষ্টা কৰিম তেওঁলোকে কিন্তু ইয়াত পিঁয়াজ বিচাৰি বিচাৰি পোৱা নাই মোৰ সৈতে আছে ভিডিঅ' জানিছ হেমন্ত ডেকা হেমন্ত ডেকাক মই অনুৰোধ জনাম কিছু আমি আগুৱাই যাম আৰু আগুৱাই গৈ যিসকল জনসাধাৰণ যিসকলে পিয়াঁজ ক্ৰয় কৰিবলৈ আহিছে তেওঁলোকৰ আমি মনৰ কথা পাতিবলৈ চেষ্টা কৰিম আৰু তেওঁলোকে ক'ৰবাত দেখিছে নি এখন দোকান সেই কথা আমি জনাৰ চেষ্টা কৰিম চৰকাৰী নিৰ্দেশ অনুসৰি এই বেংকৰ কাষতে এখন আজি দোকান বহোৱা কথা আছিল ক'ৰবাত দোকানখন দেখা পাইছে নি আপোনালোকে বৰ্তমানতো আমি দেখা নাই দেখা নাই বৰ্তমান সেইখন দোকান তেওঁলোকৰ নিৰ্দেশনা আছিল চৰকাৰী নিৰ্দেশনা আছিল আঠ বজাৰ বা দহ বজালৈকে পিঁয়াজ দিব কিন্তু কালিৰ পৰা কাৰ্যকৰী নটিছখন কাৰ্যকৰী হোৱাৰ কথা আছে কালি দেখিছিল নেকি আপোনাক নাই নাই কালিও দেখা নাই আজিও দেখা নাই এয়া হৈছে ইয়াৰ যিসকল স্থানীয় লোক তেওঁলোকৰ মন্তব্য আন কিছু লোক আছে দাদা চৰকাৰী পিঁয়াজৰ গাড়ী দেখিছে নেকি

চৰকাৰী বিষয়ে নুনমাটিৰো এজন মাৰিলোঁ নুনমাটিৰ কি মমী কিবা দাস আছে তেখেতে ক'লে বাইদেউ মোৰ দাদা মোৰ নামটো ভুলতে দিলে ভুলত এটাৰে সোমালে তেখেত নহয় তাৰমানে বেলেগ এজন বাইদেউহে মাৰিব দিলে বেলেগ বাইদেউটো তোমাৰ ফোনতে ফোনটো বিজি দেখাই থাকে এতিয়া তাৰমানে চবে ফোন কৰিবতো গতিকে কণ্ডিশ্যনটো চে সেইটোৱে গুৱাহাটীখনত মাত্ৰ সমগ্ৰ গুৱাহাটীত মাত্ৰ বাৰখনকৈ তেওঁলোকে ব্যৱস্থা কৰিছে চৰকাৰী পিঁয়াজৰ এয়া জানো সম্ভৱ হ'ব বাৰখনো সম্ভৱ নহয় কাৰণ আমাৰ ইয়াতে যিটো ছয় মাইল এৰিয়া ধৰিছে ইয়াতে এইখন ধৰক লিষ্টখন আছে ছয় মাইল এৰিয়াৰ এই ছয় মাইল এৰিয়াৰ লিষ্টখন হৈছে ছয় মাইল পাঞ্জাবিলাক গোটেইখিনি ধৰিলে তে ইয়াতে কম হেৰিত কেনেকৈ হ'ব বৰবাৰী এটা ধৰিছে ছয় মাইল ধৰিছে ছয় মাইলটো বৃহত্তৰ এৰি পাঞ্জাৱৰে ধৰিছে ইয়াতে ইমান মানে জনসংখ্যাৰ মাজত কম হেৰিত নহ'ব হয় এয়া হৈছে জনতাৰ মন্তব্য আৰু ইয়াতে মই পুনৰ এবাৰ কওঁ শ্ৰী আনন্দ কিশোৰ কানু তেখেতৰ নম্বৰটো হৈছে নাইন ফ'ৰ থ্ৰী ফাইভ ওৱান ডাবল এইট নাইন ছেভেন জিৰ' তেখেত হৈছে গোটেই দায়িত্বত আছে ছয় মাইলৰ এই অঞ্চলটোত আৰু এই অঞ্চলটোত আই ডি বি আই বেংকৰ কাষত মই আছোঁ জনতাৰ মত ল'লোঁ আৰু মই জনতাৰ কাষলৈ যাবলৈ চেষ্টা কৰিম ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকে দেখা পাইছে নেকি আমাৰ যদি ভুল হৈছে তেওঁলোকৰ তেওঁলোকে ক'ৰবাত দেখা পাইছে নেকি সেই কথা আমি জনাৰ চেষ্টা কৰিম দাদা চৰকাৰী পিঁয়াজৰ গাড়ী ক'ৰবাত দেখা পাইছে নেকি নাই দেখা নাই বাৰু দেখি পোৱা নাই আজিতো আশী টকাকৈ নাই কিমান নব আৰু সেই চেঞ্চুৰি হৈ যাবলৈ বাৰখনকৈ গাড়ী দিছে গোটেই গুৱাহাটীত কেনেকৈ কভাৰ কৰিব ৰাইজক কিবা সকাহ হ'ব বুলি ভাবে নে আপুনি সকাহ হ'লে দামটোতো বহুত হ'ব দামটো চৰকাৰী গাড়ী যিটো নিয়ম আছিল আঠটা বজাত দিব লাগে কিন্তু আঠটা বজাত গাড়ী অহা নাই আঠৰ পৰা দহ বজাত মইতো দেখা নাই এটা ইমান সময় বজাৰত ঘূৰি আছোঁ দেখাই নাই এটা আঠটা বজাৰ পৰা দহটালৈকে তেওঁলোকৰ পোৱাৰ সময়টো আছিল কিন্তু এই মুহূৰ্তলৈকে গাড়ী অহা নাই আৰু দহ বাজিবলৈ মাত্ৰ দহ মিনিট আছিল পোন্ধৰ মিনিট আছিল হ'ব নোৱাৰা সেইদিনা দেখা বুজি পোৱা নাই দেখা নাই মইতো দেখা নাই মইতো দেখা নাই এনেতো আশী টকাকৈ লৈছে এতিয়া পিঁয়াজৰ কিলো আশী টকা আশী টকা আজি হয় এয়া হৈছে এতিয়া আনিছোঁ হয় হিমাচি আমি জনতাৰ মন্তব্য লৈ শুনালোঁ আৰু এয়া হৈছে গুৱাহাটীৰ আই ডি বি আই বেংকৰ তলত আমি আছোঁ আৰু ইয়াতে চৰকাৰী তেওঁলোকৰ যি ন'টিছ এই ন'টিছ অনুসৰি তেওঁলোকে ইয়াতে পিঁয়াজ বিক্ৰী কৰিম বুলি কৈছিল আৰু সেই ন'টিছ অনুসৰি আমি আহিছিলোঁ আৰু আমি আহি ইয়াতে কোনো পিঁয়াজৰ চৰকাৰী পিঁয়াজৰ দোকান আমি দেখিবলৈ পোৱা নাই আৰু জনসাধাৰণেও তেওঁলোকে ইয়াত পিঁয়াজ পিঁয়াজৰ গাড়ী দেখিবলৈ পোৱা নাই আৰু এয়া হৈছে যোগান বিভাগৰ নিৰ্দেশনাৰ ভেকু ভাওনাৰ ৰাইজক চূড়ান্তভাৱে অপমানিত কৰা হৈছে সমগ্ৰ গুৱাহাটীৰ মানুহক যিসকল লোকে দামত তেওঁলোকে কক বকাই আছিল পিঁয়াজ বিচাৰি বা পিঁয়াজৰ মূল্য বৃদ্ধিত আৰু সেইসকল জনতাক সম্পূৰ্ণৰূপে উপলঙা কৰা হৈছে ইয়াত অপমানিত কৰা হৈছে তেওঁলোকে পিঁয়াজ বিচাৰি পিঁয়াজৰ গাড়ী পোৱা নাই আৰু মাত্ৰ বাৰখন গাড়ীৰে কেনেকৈ গুৱাহাটী সমগ্ৰ গুৱাহাটীৰ মানুহক তেওঁলোকে সকাহ দিবলৈ এক হাস্যকৰ বিষয় আন যিসকল লোক আছে তেওঁলোকৰ কথা পতাৰ চেষ্টা কৰিম বাইদেউ ইয়াত চৰকাৰী পিঁয়াজৰ গাড়ী ক'ৰবাত দেখা পাইছে নেকি নাই নাই কিন্তু আপোনালোকৰ এই স্থানত আই ডি বি আই বেংকৰ তলতে পিঁয়াজৰ গাড়ীৰে ৰাইজক সকাহ দিবলৈ চৰকাৰে এটা নিৰ্দেশনা জাৰি কৰিছিল সেই বিষয়ে কিবা গম পায় নেকি এতিয়ালৈকে নাই দেখা নাই আমাৰ ইয়াতে এইটো ভি আই পি ৰাস্তা এইখিনি পিঁয়াজৰ গাড়ী অহা নাই আমি গোটেই দিনটো যোৱাকালি আছোঁ আৰু ইয়াতে অহা নাই যদি আহিছে আমি গম পোৱা নাই কাৰণ বিভাগীয় মন্ত্ৰী ৰঞ্জিত দাসলৈ কি আহ্বান জনাব আপোনালোকে এই এতিয়া সকলোবোৰ বস্তুৰ মূল্য যিহেতু বাঢ়ি আছে এতিয়া বিজেপি চৰকাৰে আগতে কৈছিল পিঁয়াজৰ মালা পিন্ধিছিলে এতিয়া তেওঁলোকেই বাধাই দিছে এতিয়া জনসাধাৰণৰ এশ পাবলৈ বেছি দিন নাই হৈছে এশ টকা কিছুমান এশ টকাই লৈ আছে বহুত এশ টকাই লৈছে সেইকাৰণে আমি এতিয়া আজি দাম বাঢ়াৰ পৰাই এটাও পিয়াঁজে অনা নাই তাত কেচমনি দিয়ে তাত আশী টকা আমি কিনিব লাগে আমি কেনেকৈ বিক্ৰী কৰিম আৰু আশী টকা কিনিলেও তাত কেচমনি দিয়ে আহি ইয়াতে আমাক জি এম চি আহি ধৰি লৈ গুচি যাব পৰা বৈ আছা এশ টকা এশ টকা নহয় আশী টকা পাল্লা আশী টকা লাগে এইটো বেহাৰবাৰী বজাৰ গড়চুক পাল্লা আনিলে ৰচিদ দিয়ে নেদিয়ে যি মন যায় নহয় নিদিয়ে নিদিয়ে হেমাচি শুনিছে আপুনি হলছেল ৰেটত যি অনিয়ন্ত্ৰিত এক বজাৰ ব্যৱস্থা সেই বজাৰ ব্যৱস্থাৰ স্বৰূপ এইসকল খুচুৰা ব্যৱসায়ীয়ে এ উদঙাই দিছে আন এগৰাকী বাইদেউ আছে বাইদেউ কি ক'ব চৰকাৰী পিয়াজৰ কাৰী কাইছে নেকি চৰকাৰী নিৰ্দেশনা অনুসৰি আঠটা বজাত নিৰ্দেশনা অনুসৰি আঠটা বজাত আপোনালোকক পিঁয়াজ দিব লাগে অঁ পিঁয়াজ এতিয়া ইমান নাই নেচি গতিকে আমি আৰু কি ক'ম আৰু বস্তু অলপ কমাব লাগে বিভাগে এটা সুবিধা কৰি দিছে আপোনালোকৰ কাৰণে হাতে হাতে আপোনালোকক পিঁয়াজ দিয়াৰ কাৰণে বাৰখন গাড়ী গুৱাহাটীত ঘূৰি ফুৰিব ক'ৰবাত নহয় ক'ৰবাত গাড়ী দেখা পাইছে নেকি নাই নাই দেখা নাই সিমাচি এয়া হৈছে সাধাৰণ জনতাৰ মন্তব্য আৰু চৰকাৰী নিৰ্দেশনাৰ এয়া হৈছে ৰূপায়ণ হোৱাৰ প্ৰকৃত ছবি আন লোক আছে দাদা কি ক'ব পিঁয়াজৰ গাড়ীটো দেখা নাই আজিলৈকে শুনা শুনাহে বাইছখিনি দেখা বাস্তৱত দেখা পোৱা নাই আৰু হয় হিমাশ্ৰী এয়া হৈছে গুৱাহাটীত পিঁয়াজ ক্ৰয় কৰিবলৈ অহা জনতাৰ মৰ্ম বেদনা আৰু তেওঁলোকে চৰকাৰী যি নিৰ্দেশনা কি ধৰণে ৰূপায়ণ হৈ আছে সেই কথাটো ইতিমধ্যেই জনতাই ইতিমধ্যে তেওঁলোকে মন্তব্য কৰিছে আৰু বাৰখন মাত্ৰ বাৰখন গাড়ী মন্ত্ৰীৰ কণ ভয়ত বাৰখনতকৈ অধিক গাড়ী থাকে আৰু এই বাৰখন এপাচী শাকত এটা জলকীয়াৰ দৰে বাৰখন গাড়ীৰে গুৱাহাটী মানুহক সেৱা কৰিবলৈ আগবাঢ়িছে সেৱা কৰিবলৈ যাওঁতেও ইয়াত খোকোজা লাগিছে সেৱা কৰিবলৈ যাওঁতেও ভাল ধৰণে তেওঁলোকে সেৱাৰ মনোবৃত্তিটো তেওঁলোকে প্ৰকাশ পোৱা নাই আৰু জনতাক কি ধৰণে সেৱা আগবঢ়াইছে প্ৰকৃতাৰ্থত চৰকাৰ পিঁয়াজ গুৱাহাটীৰ ক'ত আছে কি কথা কোনে ক্ৰয় কৰিব কেতিয়া ক্ৰয় কৰিব কোনো ধৰণৰ ৰাইজে নাজানে এয়া হৈছে ৰাইজক অপমানিত কৰা এক ব্যৱস্থা আৰু এই ব্যৱস্থা যে সম্পূৰ্ণ এক ভেকু ভাওনাত পৰিণত হৈছে সেয়া হৈছে বাস্তৱ ছবিখন আমি গুৱাহাটীৰ ছিক্স মাইলৰ আই ডি বি আই বেংকৰ তলৰ পৰা আমি দেখুৱালোঁ আৰু যি স্থানত আমি আছোঁ এই স্থানত চৰকাৰে নিজেই তেওঁলোকে উল্লেখ কৰি দিছিল যে আপোনালোকে আই ডি বি আই বেংকৰ তলত আপোনালোকে গ'লেই চৰকাৰী পিঁয়াজ আপোনালোকে পাব সুলভ মূল্যত আপোনালোকে পাব আৰু এই স্থানৰ পৰা আমি সেই প্ৰকৃত ছবিটো আমি দেখুৱাবলৈ পাৰিলোঁ আৰু এই স্থানৰ যিগৰাকী দায়িত্বত আছিল তেখেতক আমি ফোন কৰি তেখেতক ফোন কৰি আমি বাৰম্বাৰ ফোন কৰি আমি পোৱা নাই আৰু বহু চৰকাৰী বিষয়ে এই বিষয়টোৰ সন্দৰ্ভত সম্পূৰ্ণভাৱে তেওঁলোকে জ্ঞাত নহয় বুলিও বহুলোকে বিষয়াসকলৰ বহুতৰ লগত কথা পাতি আমি জানিব পাৰিলো আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ